হেল্ল' এভৰিৱান, মই ভৈৰৱী আৰ্টৰ নতুন কবিতালৈ আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আৰম্ভ কৰিবলৈ লোৱা কবিতাটিৰ শিৰোনাম এটি প্ৰেমৰ কবিতা। কবিতাটি লিখি পঠাইছে শিৱসাগৰৰ অম্লানজ্যোতি গগৈ আৰু আবৃত্তি কৰিছোঁ মই আৰু অভিলেখ বৰাই। তেন্তে দেৰি নকৰি আৰম্ভ কৰোঁ আহক আজিৰ কবিতা এটি প্ৰেমৰ কবিতা। মনত আছেনে তোমাৰ নিহাৰিকা, সেই আবেলিবোৰৰ কথা? নদীৰ পাৰৰ ওখগৰাত বহি যে আমি দুয়োৱে উপভোগ কৰিছিলোঁ অস্তগামী সূৰুজৰ হেঙুলীয়া সৌন্দৰ্য, য'ত তোমাৰ আৰু মোৰ ভালপোৱাৰ মিলন হৈছিল ন ৰূপত। কিয় পাহৰি যাম কোৱা, য'ত মোৰ মৰমবোৰে মিলন হেতু গঢ়িছিল তোমাৰ সৈতে। হেঁপাহৰ সপোনবোৰে নকৈ ঠন ধৰি উঠিছিল তোমাৰ মৰমৰ আকাশত। মোৰ বুকুৰ কণুৱা পক্ষীবোৰ উৰি ফুৰিছিল। তোমাৰ জানো মনত আছে শৰতৰ সেই সন্ধিয়াবোৰ? নৈৰ পাৰৰ সেই বিশেষ গছজোপা, যাৰ তলত বহি আমি আমাৰ প্ৰেমৰ কবিতাবোৰ ৰচিছিলোঁ। আৰু সেই পক্ষীহাল সদায় যে নাহিছিল গছজোপালৈ আমাৰ ভালপোৱাৰ বতৰা ল'বলৈ। চেঁচা বতাহজাকৰ সৈতে জোনাকে লগ দিছিল আমাক। তলসৰা শেৱালিবোৰেও বিলাই দিছিল শৰতৰ সুবাস। কিয় পাহৰি যাম কোৱা, ভাল লগাবোৰে যে সদায়েই স্মৃতি হৈ মনত অগাদেৱা কৰে। সেই সন্ধিয়াবোৰতেই যে আমি গঢ়িছিলোঁ আমাৰ সপোনৰ ঘৰ এখন, য'ত আমাৰ মৰমবোৰে জোনাক হৈ পোহৰ ছটিয়াইছিল। জোনাকীবোৰে খেলিছিল হেঁপাহৰ মজিয়াত। জোনাকৰ পোহৰত জিলিকি উঠিছিল আমাৰ আধাৰঙী সপোনবোৰ। আৰু মনত আছেনে তোমাৰ মই কোৱা প্ৰিয় শৰতৰ কথাবোৰ, কবিতাবোৰ, যুগমীয়া হৈ ৰোৱা প্ৰেমৰ কাহিনীবোৰ আৰু মৰমতে কৰা ধেমালিবোৰ? তুমি যে অভিমান কৰি মুখখন ঘূৰাইছিলা, পক্ষীহালেও কিৰিলি পাৰিছিল জানা তোমাৰ অভিমানবোৰত। কত যে কি কৰিছিলোঁ তোমাৰ অভিমান ভাঙিবলৈ। তোমাৰ মৰম সনা অভিমানবোৰত মোৰ হৃদয়ত বৈ গৈছিল প্ৰেমৰ বুৱতী নৈ। তোমাৰ মৰমৰ উমত উমাল হৈছিল মোৰ ৰিক্ত হৃদয়ৰ আশাবোৰ। কেনেকৈ পাহৰি যাম কোৱা, মোৰ অভিমান ভাঙিবলৈ তুমি দিয়া ভালপোৱাৰ সেই সংজ্ঞাবোৰ। ধৰো নধৰোকৈ যেতিয়া তুমি মোৰ হাতত ধৰিছিলা ন, এক অবুজ শিহৰণ অনুভৱ হৈছিল মোৰ বুকুৰ মাজত। তোমাৰ ধেমালিবোৰত মই বিচাৰি পাইছিলোঁ মোৰ হেৰুৱা উশাহ। লাজত ৰঙা পৰি গৈছিলোঁ জানা, যেতিয়া তুমি মোৰ অভিমান ভাঙিবলৈ কপালত সানি দিছিলা তোমাৰ ওঠৰ পৰশ। পাহৰা নাই মই এই অভিমানৰ মাজতে মোৰ সেমেকা চকুশালী মচি যেতিয়া মোক চপাই লৈছিলা তোমাৰ বুকুৰ মাজত। মৰমৰ আবেগতে উঠলি উঠিছিল তেতিয়া মোৰ হৃদয়খন। আমাৰ ভালপোৱাবোৰ যেন এনেদৰেই ৰৈ যায় যুগ যুগলৈ। ৰং ধেমালি পোৱা নোপোৱা মাজেৰে একেলগে গাওঁ আহা আমাৰ ভালপোৱাৰ কবিতা। যুগমীয়া হৈ থাকক আমাৰ এই ভালপোৱা, এতিয়া তুমিয়েই মই আৰু ময়েই তুমি। তোমাৰ হাঁহিবোৰত মোৰ ভালপোৱা, তোমাৰ উশাহত
মোৰ জীৱন। তোমাতেই বিচাৰি পাওঁ মোৰ হৃদয়ৰ সমস্ত মৰম আৰু ভালপোৱা।